আজি আমি ডিব্ৰুগড়ত আহিছোঁ। ডিব্ৰুগড়ৰ যিটো জগন্নাথ মন্দিৰ আছে সেইটো চাবলৈ আমি গাড়ীত আহিলোঁ। গাড়ীৰ পৰা নামি আমি জগন্নাথ মন্দিৰৰ যিটো প্ৰথম গেট আছে সেই গেটৰ সন্মুখত গৈ আছোঁ। কিন্তু গেটটো ইফালে বন্ধ হৈ আছে। বিভিন্ন ধৰণৰ দোকানো দেখিছোঁ, পূজাৰ সামগ্ৰীও দেখিছোঁ, মানুহে ফটোও মাৰি আছে। এইফালে চাওক কিমান ধুনীয়া দেখিবলৈ, তাৰপিছত এইটো ছাইডত চাওক ইমান ধুনীয়া। সেইফালে চাগে গেট আছে এটা, আমি সেইফালে যাম। চাওক এইটো ইফালৰ গেটটো ইফালে চাইছে, 2 নম্বৰ গেট এইটো, ইফালেদি সোমাই যাব লাগে। এইটোৰ পৰা একদম চিধা আপোনালোকে মন্দিৰটো দেখা পাব। এইফালে সেইটো মন্দিৰ, এতিয়া চাওক এতিয়া বাহিৰৰ পৰা দেখুৱাই আছোঁ মন্দিৰটো। এতিয়া ইয়াতে আমি জোতা ৰাখিলোঁ, জোতা ৰাখি আমি এতিয়া মন্দিৰৰ ভিতৰলৈ সোমাই যাম। জোতা ভিতৰত নিব নিদিয়ে সেইকাৰণে তাতে আমি থৈ দিলোঁ। এতিয়া চাওক ভিতৰৰ দৃশ্যটো আপোনালোকক দেখুৱাম, আপোনালোকে চাই থাকক। বহুত ধুনীয়াকৈ বনাইছে মন্দিৰ, কেইবাটাও আছে। ইফালে এইটো হ'ল মূল মন্দিৰটো চাগে, আৰু ইফালে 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 চাওক সেইফালে কেইবাটাও মন্দিৰ আছে। অগণন ভক্ত আহিছে, তেওঁলোকে পূজা পাতল কৰি আছে। এতিয়া আমি ওপৰত লাহে লাহে উঠি যাম। এতিয়া চাওক বহুত মানুহে ফটো মাৰি আছে, পূজা কৰি আছে, আমিও সোমাই আহিলোঁ দেখাৰ কাৰণে। এতিয়া চাওক এইটো ওপৰৰ পৰা দেখুৱাইছোঁ, এইটো মন্দিৰ, ডাঙৰ মন্দিৰটো। এতিয়া চাওক এইটো চাওক সন্মুখৰ পৰা দেখুৱাই আছোঁ, এইটো ভিতৰত কিনো আছে। সন্মুখৰ পৰাই চাইছোঁ আৰু ভিতৰত নোসোমালোঁ। এইটো চাওক ভিতৰত তেনেকুৱা মূৰ্তি আছে, পূজা কৰি আছে। তাৰপিছত ইফালে আমি ওলাই আহিলোঁ, এইফালে চাওক ইফালেও মন্দিৰ বনোৱা আছে, বেলেগ কিবা কিবি মন্দিৰ। এইটো এটা বস্তু ইয়াতে দেখিলোঁ, সেইটো হ'ল যে গোটেইকেইটা মন্দিৰ একেধৰণে বনাইছে, দেখিবলৈ প্ৰায় একেই। ইফালেও চাওক আৰু এই খুঁটিবিলাক চাওক কিমান ধুনীয়া কৰিছে, ডিজাইন কৰিছে, ৰঙো একেই দিছে চাওক। আৰু ইয়াতে প্ৰসাদ লৈ আহিলে চাগে, ভিতৰত সোমাই গৈ আছে, কাকো সন্মুখেদি যাব নিদিয়ে। এইটো চাওক চাৰিওফালৰ দৃশ্য। এতিয়া আমি তলত নামি যাম, তলৰ পৰা আপোনালোকক দেখুৱাম কেনেকুৱা। এইটো এতিয়া আমি তলৰ পৰা এপাক মাৰি আপোনালোকক দেখুৱাম। এইবিলাক ৱালবিলাক চাব পাৰে, আৰু ইফালে ইমান ধুনীয়াকৈ বনাই থৈ দিছে গাৰ্ডেনৰ নিচিনা। আৰু এইটো একচুৱেলি কি বনাইছে, এটা ঘৰৰ নিচিনা বনাইছে, তাৰ ওপৰতহে এই মন্দিৰটো বনাইছে। তলত ঘৰৰ নিচিনা আছে আৰু, থাকিব পৰা ব্যৱস্থা আছে। এইবিলাক চাওক ইমান ধুনীয়াকৈ চিত্ৰ বনাই থৈ দিছে, আৰু এইফালেদি চিৰি বনাই থৈ দিছে ওপৰেদি যোৱাৰ কাৰণে।
ওপৰত যোৱাৰ কাৰণে। ইয়াতেও মানুহে ফটো মাৰি আছে, আপোনালোকক গোটেই ঠাইখিনি এপাক দেখুৱাম, মন্দিৰটোনো পিছফালে কেনেকুৱা। চাৰিওফালৰ যিবিলাক ৱাল আছে ৱালবিলাকো একেই, বিভিন্ন ধৰণৰ মূৰ্তি বনাই থৈ দিছে, ৱালত ডিজাইন কৰিছে। এইটো চাওক, ইমান ধুনীয়াকৈ ডিজাইন কৰিছে নহয়। আপোনালোকে এবাৰ আহিব যদি সময় পায়, নিশ্চয় ভাল লাগিব। ইফালে চাওক, একেই দেখিবলৈ, গোটেই ছাইডকেইটা একেই আৰু বহুত ওখ হয়, আৰু ডিজাইনটো কিন্তু বহুত ধুনীয়া কৰিছে। ইফালেও মন্দিৰ আছে, সৰু সৰু মন্দিৰ। আমিও ইয়াতে ফটো চটো মাৰিলোঁ অলপ। এতিয়া চাওক, এতিয়া আমি সন্মুখৰ পৰা আহি পিছফালেদি এক ৰাউণ্ড মাৰি আহিছোঁ। এতিয়া আমি আকৌ সন্মুখৰ ফালেই গৈ আছোঁ। ইফালেও মন্দিৰ দেখিছে আপোনালোকে, আৰু গাৰ্ডেনবিলাকো ধুনীয়াকৈ বনাই থৈ দিছে। এইটো চাওক, এইটো চিৰি আছিল ইফালে উঠি যোৱাৰ কাৰণে। আৰু ইফালে গাৰ্ডেন চাওক, ইয়াতে অসংখ্য মানুহ আহিছে পূজা কৰিবলৈ। ইয়াতে চাকি জ্বলাই আছে, ইয়াতে কোনোবাই সেৱা কৰি আছে, এইটোতো কোনোবাই কৰি আছে সেৱা। এইটো আহি আমি আকৌ ইফালেদি ঘূৰি আহি আকৌ আমি সন্মুখত আহি পালোঁ। এতিয়া আমি সন্মুখত যিটো গেট আছে সেইটো গেটেৰে ওলাই যাম, কাৰণ আমাৰ চোৱা হ'ল। এতিয়া আমি ওলাই যাম। এতিয়া আমি ওলাই আহিলোঁ, এতিয়া আমি জোতা ল'ম আৰু আমি যামগৈ।